हेलो एवरीवन কি খবৰ আশা কৰো সকলো ভালেই মোৰ বৰ্তমান ভালেই আজি আপোনালোকক দেখাম বুলি ভাবিছো ওয়াল হ্যাঙ্গিং কিদৰে বনাব পাৰি তাকে এই মোৰ পিছফালে দেখিছে মই এখন ওয়াল হ্যাঙ্গিং বনাইছো এই ওয়াল হ্যাঙ্গিংখন কিদৰে বনালো আজি তাকে দেখাম প্লিজ ভিডিওটো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাব আৰু যি সকলে বৰ্তমানে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব মোক আগবাঢ়ি যোৱাত সহায় কৰিব আজি মই ঘৰতে এখন দেখিছে এখন ওয়াল হ্যাঙ্গিং হয় খুব কম খৰচত কম সময়ত এখন ধুনীয়া ওয়াল হ্যাঙ্গিং বনাইছো মই নিজে পেইন্টিং কৰিছো এইখন মই কিদৰে বনালো আজি এই ভিডিওটোত তাকে দেখাম বুলি ভাবিছো মই ওয়েলকাম টু আৱাৰ হোম লিখি ৰাখিছো এনেকুৱা ধৰণৰ ওয়াল হ্যাঙ্গিং বিলাক সাধাৰণতে ঘৰৰ সন্মুখত দৰ্জাৰ কাষত বা ৰুমতো ৰাখিলে ভাল লাগে আপোনালোকে ইয়াত ধুনীয়া ধুনীয়া বাক্যৰে ওয়াল হ্যাঙ্গিং বনাব পাৰে দেখিবলৈ খুবেই ভাল লাগে আপোনালোকক ওয়াল হ্যাঙ্গিংখন মই কিদৰে বনালো তাকে দেখাও ভিডিওটো শেষলৈকে চাব এতিয়া মই কিদৰে ওয়াল হ্যাঙ্গিংখন বনালো তাকে চাওঁচোন বলো কাঠৰ ষ্টিক এখন ডাঠ কাগজ লগতে আঠা ফেব্ৰিক কালাৰ কেঁচি এইকেইটা সঁজুলিয়ে মই ওয়াল হ্যাঙ্গিংটো বনাইছো আপোনালোকে ভিডিওটো চালে গম পাব কিদৰে বনাইছো ভিডিওটো স্কিপ নকৰাকৈ চাই যাব
ৱাল হেংগিং বনোৱা হৈ গৈছে। এই কাৰ্ডকেইখন দেখিছে নহয়, যিকেইখন মই বনাই লৈছোঁ, এইকেইখন ৰিবনৰ ওপৰত লগালেই মোৰ হৈ যাব ৱাল হেংগিং বনোৱা। আৰু লগতে মই কুহিলা ব্যৱহাৰ কৰিছোঁ। কুহিলা সৰু সৰু গোল কাটি লৈ তাত কালাৰ কৰি ইয়াৰ ওপৰত লগাই দিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। লগতে আপোনালোকে কেনে ধৰণৰ ভিডিঅ' চাই ভাল পায় বা কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মোক জনাব, মই দিবলৈ চেষ্টা কৰিম। আৰু যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আকৌ অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আহিছোঁ। বাই বাই।